নমস্কাৰ বন্ধু বান্ধৱীসকল ওয়েলকাম বেক টু মাই ইউটিউব চেনেল ভৰিতাস ব্লগ আশা কৰোঁ আপোনালোকৰ খবৰ ভাল মোৰ খবৰ কি সদায় নিচিনাকৈ বিন্দাছ আৰু মজা একদম তো বলক আজি বেছি দেৰি নকৰি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো মই যাই আছোঁ আজি ক'ত যাই আছোঁ চাই থাকিব আজি ভিডিঅ'টো একদম শেষক লগা আৰু বিশেষকৈ কি মই হালি কিনে ক'ব লগা হৈছে মোৰ ত্ৰিপদডাল বিধান মৰি গৈছে আৰু এই কাপোৰ দেখাইছোঁ এইটোৱে কাপোৰ এতিয়া দেখাইছোঁ কাৰণ এইটোৱে যে মোৰ য়েল্লো আৰু ব্লেক এইটো একদম মোৰ ফেভৰেট কালাৰ আপোনালোকৰ কি কালাৰ কমেণ্ট কৰি জনাব আৰু মোৰ জগালখিনি মই পিন্ধি লওঁ কাৰণ যাবতো লাগবই তো জগালখিনি মই পিন্ধি লৈছোঁ কাৰণ যদি এই বৰ্তমানটো জানে কৰোণাই তো এইখিনি টাইমত যদি মই মাস্ক নিপিন্ধোঁ এইটো মোৰ মূৰ্খামি হ'ব সেইকাৰণে সকলোৱে মাস্ক পিন্ধি বাহিৰত যাব নিজৰ ছেফটিৰ কথা আছে তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তো এইখান সাজু হৈ আছে এইখানত মই যাই আছোঁ তো বলক তো এইটো আমাৰ ঘৰ এইটো নহয় তো এইটো হৈছে ৰাস্তা ইফালে দি আমি যাওঁ আজি চাই থাকক তো আমাৰ যাত্ৰাটো আজি আৰম্ভ কৰিলোঁ আৰু মানে কি বহুমূলীয়া যাত্ৰাটো তো আমি যাই আছোঁ এটা বেলেগ জাগা দেখাবা তো চাই থাকক এই ৰাস্তাটো মস্ত বেয়া গতাই ইচ বা বৰষুণ যোৱাৰ কাৰণে আৰু বেছি বেয়া হৈছে তো বলক সেইটো জাগাটো মানে বহুত ভাল মানে আৰু ইনকামি জেগা হয় তো বলক ভিডিঅ'টো শেষলৈকে চাই থাকিব তো ফাইনেলি আমি আহি পালোঁ আমাৰ গন্তব্যস্থান তো বিবাৰী নাৰ্চাৰী তো এইখন নাৰ্চাৰী ক'ত আছে জানানা এইখন নাৰ্চাৰী একদম মানে যদি ভূটান চকীৰ ফালে যায় তো ৰাস্তাটোৰ কাষতে আছে এই নাৰ্চাৰীখন তো আমি বেছি দেৰি নকৰি কিনে তো বলক আমি ভিতৰৰ ফালে আকপাক মানে কি আৰু ভুমুকি মাৰোঁ তো বলক তো এইখানে আহিছে নাৰ্চাৰী ধুনীয়া বেয়া নহয় এইখানে থকা বাক্সাৰ মানে কি বাটাচাৰাত থকা এখন বিবাৰী বোলা নাৰ্চাৰী তো নাৰ্চাৰীখন চাওঁ দেখাই আছোঁ আম লাগব নেকি আম তো চাওক এই হৈছে আম মানে কি কম বয়সতে লাগি গৈছে মানে হৈছে হাইব্ৰিড কথাটো সেয়ে এইটো নহয় যে কম বয়সতে লাগব আমাৰ হ'লেই নালাগে এন্দৰ হ'লেই লাগে কথাটো সেনাহান কিন্তু মানে কি আৰু হাইব্ৰিড ন সেইকাৰণে লাগবই আৰু ক'ব লগা নাই আৰু এই যি বিজলী বাহন নিচিনা গাছ কেইখন দেখিছে এইগিলাখান গছ এইবিলাক গছ তো এইটোৰ নাম হৈছে এৰিয়ান বুলি কৈছে তো এই দাদাটোৱে মানে ব্যস্ত হৈ আছে বিক্ৰী কৰাত এইটো হৈছে মোৰ ফেভৰেট ফুল একদম আৰু বহুত ডাঙৰকৈ এখন বাগান পাতিবৰ ইচ্ছা আছে মোৰো তথাপিও আৰু চব দাদাবিলাকে মানে ব্যস্ত হৈ আছে তাৰে মাজতে আমি অলপ চেষ্টা কৰিম আৰু কথা পাতিবা কিন্তু তাৰে আগতে মই নাৰ্চাৰীখন আগতে দেখাই লওঁ তো দেখা পালাকে এই আমাৰ বাটতো আছিল এই নাৰিকলৰ পুলি তাৰপিছতে কিবা কিবি আম গছ চব পাব আৰু মানে নাৰ্চাৰী বুলছি কাক য'ত চব বস্তু মানে চবখিনি গছ পুলি এভেইলেবল সেয়ে নাৰ্চাৰী আচলতে নাৰ্চাৰী গছ পুলি বুলিয়ে নহয় চবখিনিয়ে পায় এহাতে মানে কি মাছৰো বিজনেছ কৰে তো পুখুৰীৰ ফালেতো দেখাব নোৱাৰিম কিজানি তো চাওক এই কঁঠালৰ গছ আমাৰো আছে বাৰু কঁঠালৰ গছ এইবিলাক চাওক মানে একদম মানে এনেকুৱা লাগছে যেন এনেকুৱা মানে কি আৰু চবখিনি চিম্পল মানে কি আমাৰ যোনখিনি সচৰাচৰ ঘৰতে পাওঁ সেইখিনিয়ে আৰু তো মানে কি ধৰক আম আছে কঁঠাল আছে তো তামোল আছে নেমু আছে তাৰপিছতে সেই ডাঠা নে কি বা নাজানো আৰু এইখিনি এই মানে যোনখিনি সহজ সৰল চবখিনি মানে পোৱা যায় সহজতে পোৱা যায় সেইবিলাকৰে মানে এখন পাতি দিছে নাৰ্চাৰী তো মই ভাবোঁ কি আমাৰ মানে কি নতুন প্ৰজন্মই এইটো নহয় যে চাকৰিৰ পিছত দৌৰি থাকিলে হয় নতুন প্ৰজন্মই চবখিনি কৰিব পাৰে আৰু মানে তো মানে কি ইজি আৰু এই হৈছে শৈফিৰাম মানে আমাৰ ফালে শৈফিৰাম বুলিয়ে কয় ভণ্টি তাই লাজতে দাউৰি গ'ল তো ভাবি চাব পাৰে আৰু মানে যে চবখিনি একদম সহজতে পাওঁ এই আমে ধৰক আমৰ পৰা সেই আৰু বেছি খৰচ পাতি নহয় কিন্তু মই সুধি চাইছিলোঁ ফুল একডালৰ দামে মোটামুটি 250 তো ভাবি চাওক আচলতে হয় আমি নিজে স্বাৱলম্বী হ'ব পাৰোঁ যদি আমি এনেকৈ এখন নাৰ্চাৰী খুলিব পাৰোঁ তো নাৰ্চাৰীখন মানে কি আৰু যে আপুনি নিজৰখিনিতো ইনকাম হয় লগতে আৰু কি প্ৰকৃতিখনো বচাই থাকিলে আৰু মানে কি দেখাই পাইছে দেখোন ক'ভিডৰ যি মানে হৈছে
যিটো কণ্ডিশ্যন হৈছে তো অক্সিজেনৰ কিমান প্ৰয়োজন হৈছে তো সেনেকৈ আৰু তো চাগে এইবিলাক বেঙেনা খেতি কৰিছে চব আৰু আছে এইবিলাক জলকীয়া মানে আমাৰ ঘৰৰ জ্বালাডালো কাটা বনাই তথাপিও আৰু যিয়ে কি নহওক এই বহুত ডাঙৰ খেতি তো চাওক গছ পুলিটো ৰুইছে সেই বিক্ৰীও কৰলাক আৰু ইফালে এই যে জলকীয়া লাগছি এও বিক্ৰী কৰিব আৰু তো ভাবি চাওকচোন এই সেইটোতো কিবা কৰি থৈছে কিন্তু সিফালে যাব নোৱাৰিম মানে কি বৰষুণে দিছিল ন একদম বোকা হৈ আছে মই পিন্ধিছোঁ জোতা তো মই কেনেকৈ যাম সম্ভৱে নহ'ব তো এই একদম তাকেলগি আছে চবখিনিয়ে মানে ধুনীয়া আৰু একদম সকলোৱে কৰিব পাৰে কৈ দিব দুই লাইন কৰিব কাৰণে বৰপেটা আচ্ছা সাপ্লাই ক'ত যায় সাপ্লাই যায় কেতিয়াৰ পৰা আছে এইটো নাৰ্চাৰী এইটো বহুত বছৰ হ'ল চাগে ন ইয়াতে আতো এক বছৰে হৈছে গাঁৱত বেলেগত আছিল নেকি ঘৰত আছিল আচ্ছা নাৰ্চাৰীখন বাক্সা ডিষ্ট্ৰিক্টৰ ভিতৰত আছে আৰু ন এখানে ইফালে বাটাচাৰা নাই এইখিনি বাটাচাৰা তো নেক্সট আমি আৰু এমটা আপোনালোকক যদি নাৰ্চাৰীৰ কিবা লাগে এখেতৰ তাতে আহিব নামটো কি কৈ দিয়ক শ্ৰী ৰিংকু বড়ো আৰু এইখন বেলবাৰীখনৰ কি নাৰ্চাৰীখনৰ বিবাৰী নাৰ্চাৰী তো আপোনালোকে আহিব পাৰে বহুত ধুনীয়া নাৰ্চাৰীখন যা দিয়ক দাদা তো এইখানে নাৰ্চাৰী বহুত ধুনীয়া তো আজিকাৰণে বাই বাই দেখালোঁ মই নাৰ্চাৰীখন বাই বাই চিও লাইক কৰিব কমেণ্ট কৰিব কাৰোবাক যদি পুলি লাগে ক'ব মই নি দিম নহয় এইখনৰ পৰা নিব পাৰোঁ 1 মিনিট আৰু আমি এনেকৈ মোটামুটি বছৰত 2 লাখ 3 লাখ আৰামত ইনকাম কৰিব পাৰোঁ আকৌ মনোজ ভাই চেনেলটো দেখিছে নাৰ্চাৰীখন কি ধুনীয়া মনোজ ভাই তো ইয়াৰে ডেছক্ৰিপশ্যন